দিশপুৰত বহুকেইখন চৰকাৰ পৰিৱৰ্তন হ'ল, কিন্তু কোনো পৰিৱৰ্তন নহ'ল মৰিগাঁওবাসী ৰাইজৰ। চীনা যুদ্ধৰ সময়তে নিৰ্মাণ এখন এক লেনযুক্ত ক্ষুদ্ৰ দলঙে বাৰুকে জ্বলা কলা খুৱাইছে মৰিগাঁওবাসী। 2011 চনতেই আধাৰশিলা স্থাপন কৰা কপিল নদীৰ ওপৰত নিৰ্মিত এখন 29 কোটি টকীয়া দলঙৰ মাত্ৰ 3টা খুঁটাও নিৰ্মাণ কৰিব নোৱাৰিলে বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠান চিম্প্লেক্সে। কোনে শুনিব মৰিগাঁওবাসীৰ বুকু ভৰা আৰ্তনাদ, বুকু ভৰা হুমুনিয়া? চাওক অক্টোপাছৰ অন্য এক প্ৰতিবেদন। এখন সপোনৰ দলং, এটা দশকে অসম্পূৰ্ণ এইখন দলং, 29 কোটি টকা শৰাধৰ ভয়ংকৰ অভিযোগ। কপিলী নদীৰ ওপৰত চিম্প্লেক্সে নিৰ্মাণ কৰিব নোৱাৰিলে 3টা খুঁটাও। এইখন অসমতে ঢলা শদিয়াৰ নিচিনা দলং কিন্তু সম্পূৰ্ণ হৈ উঠে গুৱাহাটী মহানগৰীৰ 6 মাহৰ ভিতৰতে, কিন্তু উৰণীয়া সেতুসমূহ সম্পূৰ্ণ হৈ উঠে, কিন্তু তাৰ পিছতো কিন্তু ৰাজ্যৰ এনে কিছুমান অঞ্চলত কিন্তু একোখনকৈ দলং সম্পূৰ্ণ হ'বলৈ সম্পূৰ্ণ 9টাকৈ বছৰ লাগে, যাৰ পিছতো কিন্তু মাত্ৰ 3টাকৈহে খুঁটা 19 কোটি টকাৰ বাবদ কিন্তু তেওঁলোকে নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে। ই এক যথেষ্ট ভয়াৱহ কেলেংকাৰীৰ এই চিম্প্লেক্স নামৰ প্ৰতিষ্ঠানটোৱে কিন্তু 2011 চনৰ পৰা 2020 চনলৈকে 9টাকৈ বছৰত তেখেতলোকে 29 কোটি টকা যি আবণ্টিত ধন আছিল, আবণ্টিত ধনৰ কিন্তু 19 কোটি টকা তেওঁলোকে মোকলাই লৈ গুচি গ'ল, আৰু তাৰ ফলত তেওঁলোকে মাত্ৰ 3টাকৈ খুঁটা এই অঞ্চলবাসীক তেওঁলোকে উপহাৰ দি যোৱাটো পৰিলক্ষিত হ'ল। নিশ্চিতকৈ কোন এই চিম্প্লেক্স কোম্পানীক জয়গান গোৱা বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনৰ স্বৰূপ উদঙালে এখন দলঙে। মৰিগাঁও জিলাৰ ভকতগাঁওস্থিত কপিলী নদীৰ ওপৰত নিৰ্মিত 29 কোটি টকীয়া এখন দলং নিৰ্মাণৰ ক্ষেত্ৰত এটা বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠানে চৰকাৰী ধন খৰধ কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। 2011 চনতে তৰানিত লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী অজন্তা নেওগে আধাৰশিলা স্থাপন কৰা এই দলংখন আজি 11 বছৰেও নহ'ল সম্পূৰ্ণ। কপিলী নদীৰ দলং নিৰ্মাণ দাবী সমিতিৰ তীব্ৰ প্ৰতিবাদৰ পাছতো গা লৰা নাই দিশপুৰ দিল্লীৰ। চিম্প্লেক্সে যি ভুল কৰি গ'ল, এই যে 29 কোটি টকীয়া দলংখন, এই দলংখন যিটো সময়ত চীনত 53 কিলোমিটাৰ দলং এখন সাগৰত নিৰ্মাণ কৰি ওলোৱা হৈছে, যিখিনি সময়ত ঢলা শদিয়াৰ দলং 7 বছৰত হৈ গৈছে, ব্ৰহ্মপুত্ৰত কেইবাখনো 4খনকৈ দলং হ'ল এই কেইবাবছৰৰ ভিতৰত, সেইখিনি সময়তে মাত্ৰ 4টা খুঁটা 174 মিটাৰ এই দলংখন কিন্তু চিম্প্লেক্স নামৰ যিটো বহুজাতিক কলিকতীয়া ধুৰন্ধৰ কোম্পানীয়ে কিন্তু অসমী আইক তথা কপিলী দলঙৰ আমাৰ যি কপিলীপৰীয়া ৰাইজক অৰ্থাৎ মৰিগাঁওবাসীৰ ৰাইজক উপহাস কৰি গ'ল। মাত্ৰ 11 ফুট প্ৰস্থৰ এখন ক্ষুদ্ৰ দলঙেৰে বিপদ সংকুল যাত্ৰা কৰি জীয়াতু যন্ত্ৰণা ভুগিবলগীয়া হৈছে 11 লক্ষ মৰিগাঁওবাসীয়ে। দেখুৱাবলৈ অনুৰোধ কৰিম এইখন দলঙৰ দৃশ্য। এইখন দলং হৈছে মৰিগাঁৱৰ পৰা জাগীৰোডলৈ অহা যোৱা কৰাৰ পথত পোৱা যায় এই দলংখন। এই দলংখনে এক বৃহৎ সমস্যাৰ সৃষ্টি কৰিছে স্থানীয় ৰাইজৰ বাবে। আপোনালোকে হয়তো প্ৰত্যক্ষ কৰিব পাৰিছে, এফালৰ পৰা গাড়ী আহে, তেন্তে ইপিনৰ পৰা অহা গাড়ীবোৰ ৰখাই দিয়া হয়, যিহেতু দলংখনেৰে একেলগে 2খন গাড়ী পাৰ হ'ব নোৱাৰে। জাগীৰোড মৰিগাঁও সংযোগী এখন প্ৰাণকেন্দ্ৰ হৈছে কপিলী দলং, আৰু এই কপিলী দলংখনত 29 কোটি টকা আবণ্টন হৈছিল সেই সময়ত এটা ধুৰন্ধ কোম্পানী চিম্প্লেক্স। এই 29 কোটি টকাৰ দলংখনৰ 3টা খুঁটাও সম্পূৰ্ণ কৰিব নোৱাৰিলে, এইটো অতিতকৈ দুৰ্ভাগ্যজনক বিষয়। আৰু ডাঙৰ কথাটো হ'ল কি, যি সময়ত বগীবিল হৈছে, যি সময়ত ঢলা শদিয়া দলং হৈছে, তেনেস্থলত এখন সাধাৰণ দলং, সেই সাধাৰণ দলংখন আজিলৈকে নিৰ্মাণ কৰিব নোৱাৰাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা। যে 29 কোটি টকা তদন্ত বিচাৰিছোঁ আমি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, সদৌ অসম ছাত্ৰ সন্থা আৰু ইয়াত তিৱা যুৱ ছাত্ৰ পৰিষদ বিভিন্ন সংগঠন লগ লাগি পেলাই আমি ইয়াত এটা কপিলী দলং নিৰ্মাণ দাবী সমিতি গঠন কৰি এখন ঐক্য মঞ্চ গঠন কৰিছিলোঁ। ঐক্য মঞ্চৰ ফালৰ পৰা বিভিন্ন ধৰণৰ দাবী দোবা কৰা হৈছিল এই দলংখনৰ নিৰ্মাণ ক্ষেত্ৰত, কিন্তু আজিলৈকে নহ'ল। আৰু চিম্প্লেক্সৰ ওপৰত তেনেকুৱা ধৰণৰ বিশেষ চকুত লগাকৈ তদন্ত নহ'ল। আমি দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে চিম্প্লেক্সৰ ওপৰতো তদন্ত হ'ব লাগে আৰু অতি শীঘ্ৰে দলংখন নিৰ্মাণ হ'ব লাগে। দিল্লী দিশপুৰৰ অৱহেলা তথা চিম্প্লেক্স কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ বহিৰাগত প্ৰতিষ্ঠানটোৰ হেমাহিৰ বাবে স্থানীয় বাসিন্দাই ভুগিছে নৰক যন্ত্ৰণা।
সিমপ্লেক্সক বাতিল করার দাবিত ইতিমধ্যে দল সংগঠনে করে আছে ব্যাপক প্রতিবাদ। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার স্থানীয় বিধায়ক তথা মন্ত্রী পীযূষ হাজরিকার মুখলে বাদ চাইছে মরিগাঁওবাসী। গতিকে আগন্ত সময় দক্ষণীয় হব কিদরে সরকার তথা প্রশাসনে মরিগাঁওবাসীর এই সপোনের দলংখন নির্মাণ করে স্থানীয় জনতাক সকাহ প্রদান করে। ব্যুরো রিপোর্ট, অক্টোপাস, অসম লাইভ, 24।